আহিবা খালি দেৰিকৈ আহিবা অকণ পিছ টাইমত গধূলি টাইমত আহিবা আমাকো সেইজনী দেখিছা নাই লগত নাথাকে কি হ'ল একদম লগ নেৰেই চেফিছে চাই ফুৰে মোক তুমি দেৰিকৈ আহিবা পকা নাচি আছে একদম ঘৰত গৈ কথা লগাইগৈ ৰ'বা কি হ'ল এই লগৰ ল'ৰা যাওঁনো কোনে লগাম ল'ৰা আজি মাছ তাক বস্তা দিব লাগিব কি লাগে ক মই দিম ক তই যে শিৱালিকাক দিছিলি কাপোৰযোৰ মই সেইযোৰ কেতিয়াও নিদিওঁ সেইযোৰ মই কেতিয়াও নিদিওঁ মই তই বিয়ালৈ গ'লেও যাবি নগ'লেও নাই মই কেতিয়াও নিদিওঁ সঁচাকে নিদিওঁ এদিন পিন্ধাব দিলে হ'ব মই বেলেগ এযোৰ দিম নহ'লে মই তই কালত পাতিছ কোনটো সেইটো কৈ মই উলিয়ামে সেইটোক মই বহুত ভিনিলো উলিয়াই দিম মই ফোন কৰিম তই যেতিয়া তই ঘৰত থাকিবি তই ফোনৰ পৰা ফোন সেইযোৰ বেয়া পিন্ধি যাবলৈ ভাল কি হ'ব বাৰু লগাই দিলে মোকতো ঘৰত বেয়া গৰু পিটন দিব এইটো কিবা এটা কৰিবই লাগিব তাইক কিবা এটা নিশ্চয় কৰিব লাগিব তাইক নহ'লেতো মই ঘৰত গৰু পিটন খাম এজনী থলি না হেল্ল' গিজু আপোনাৰ ঘৰ ক'ত বাৰু গোলাঘাট ন আপুনি আমাৰ এইজনীক চিনি পায় নি বাৰু মানে মোৰ বাইদেউ এতিয়া আপুনি কথা পাতিছিলে নি বাৰু হেৰি নহয় গম পাই নাই আপুনি কাপোৰযোৰ দিছিলে নি বাৰু এতিয়া এই শিৱৰাত্ৰিতে দিছিলে নি কাপোৰযোৰ এই মোক পিন্ধি যাব নিদিয়ে বিয়াত ইফালে তাইক ইফালে 10টা মানে কথাই পাতি থাকে ফোনত কথা পাতে 10টা মানৰ কথা পাতি থাকে ন 10টা মান কথা পাতে বেলেগ ভনী এজনী পালোঁ আকৌ দেই মই সঁচাকৈ কোনো এনেকুৱা ভনী চনী নাপাওঁ কেলৈ এনেকুৱা বাৰু মই তাইৰ কথা একো নলগাওঁ তাইক মাৰিলে মই বচাওঁ তাই বাৰু মোৰ কথা কেলৈ এনেকৈ লগাই বাৰু ইমান শান্তি ইমান ধুনীয়া কাপোৰযোৰ মই তাইক দিব পাৰোঁ সেইদিনা আনিছোঁ নিজে পিন্ধাই নাই তাই যিটো উৎপাত তাই কাপোৰ কৰি থ'ব এযোৰ নি বিয়া ঘৰত মোক কাপোৰ লাগিবই মই পিন্ধি যামেই নহ'লে তোক মই চুলি একদম পাম মই ইমান ধুনীয়াকৈ সেইদিনা আনিছোঁ মই পিন্ধাবলৈ দিম তোক তই কি কৰি আনিবিগৈ ঠিক নাই নিজে অকণো পিন্ধা নাই নিজে কিমান তোৰ দেখিছোঁ ন উৎপাতটো কেনেকুৱা তই কেনেকৈ বস্তু পিন্ধ দিম তোক মই পিন্ধি যাবলৈ সেইটো পৰীক্ষাৰ ৰিজাল্টৰ দিনাহে মই তাক কি নাগৰ লাগি থাক লাগিল নাই পৰীক্ষাৰ দিনাটো মই উলিয়াম বিহু ৰিজাল্ট দিয়ক ঘৰত নেমাৰে যে তাইৰ কাৰণে তেলটো বাঢ়ি গৈছে তাই যিবা এটা দুখ কৰিলেও চব মোকে ক'ব মোকে ধৰিব একেবাৰে উৎপাতটো দিনে বাঢ়ি গৈছে কাৰোলৈ গণ্য লগা হৈছে এই মোৰ লগত লাগিছে শিলগুটি মাৰি দিম তোক চাবি মই ডাঙৰ চাঙৰ সৰু নামানো ভনী চনী কেতিয়াবা একদম উৰাই দিম মোৰ চোখালি উৰাই দিম